এটা কথা নিশ্চয়কৈ ক'ব লাগিব যে নেৰানেপেৰা বৰষুণৰ ফলত চতুৰ্থটো দিনতো আজি বান পৰিস্থিতি বিষম হৈ পৰিছে যিহেতু গুৱাহাটী মহানগৰত এতিয়াও এবুকু একঁকাল পানী যিহেতু বিভিন্ন স্থান আমি দেখুৱাই গৈছোঁ বিভিন্ন স্থানত আমি পৰিদৰ্শন কৰিছিলোঁ যিহেতু গুৱাহাটী প্ৰায়খিনি জেগাই কিন্তু গুৱাহাটী মহানগৰী প্ৰায় জেগাই কিন্তু প্লাবিত হৈ আছে বৰ্তমান যিহেতু গুৱাহাটী বাকী হাহাকাৰ এক পৰিস্থিতিৰ সন্মুখীন হৈছে আৰু মই বৰ্তমান উপস্থিত আছোঁ ৰুক্মিণী গাঁৱত ৰুক্মিণী গাঁৱতো চতুৰ্থ দিনটোতো আজি এয়া হৈছে বানপানীৰ কবলত ভূৰে যি কলৰ ভূৰ সেই কলৰ ভূৰে আমি দেখুৱাবলৈ যত্ন কৰিম কলৰ ভূৰত উঠি মানুহে অহা যোৱা কৰিব লগা হৈছে যিটো সময়ত স্মাৰ্ট চিটিৰ কথা কোৱা হয় বিভিন্ন কাৰুকাৰ্যৰ কথা কোৱা হয় কিন্তু আজি আমি দেখুৱাম যি গাঁৱত আমি সদ্যহতে আমি গাঁৱত দেখা পাওঁ কলৰ ভূৰ সেই কলৰ ভূৰ কিন্তু আজি গুৱাহাটী মহানগৰী মাছমজিয়াত দেখা পোৱা গৈছে এইদৰেই সকলো লোক আহি কলৰ ভূৰে বিভিন্ন বয় বস্তু আমি দেখুৱাম কেমেৰাত দেখুৱাম কলৰ ভূৰে বিভিন্ন ভিতৰৰ পৰা লোকসকলে এনেদৰে কলৰ ভূৰে বিভিন্ন বস্তু অনা নিয়া কৰিব লগা হৈছে যদি দোকানলৈ আহিব লগা হয় তেন্তেহ'লে তেওঁলোকে কলৰ ভূৰ ব্যৱহাৰ কৰিবলগীয়া হয় কলৰ ভূৰত উঠি তেওঁলোকে সেই কলৰ ভূৰৰদিয়েই বিভিন্ন বস্তু আনিব লগা হৈছে আমি এখন দোকান তেওঁ হয়তো ফুটপাথত দোকান দিয়ে আৰু বৰ্তমান দোকানীজনে তেওঁ নিজৰ বয় বস্তুবিলাক এই কলৰ ভূৰেদি আনিব লগা হৈছে তেওঁৰ পৰা আমি মন্তব্য ল'বলৈ যত্ন কৰিম যিহেতু কেনেকুৱা পৰিস্থিতি কি এই বৰ্তমান কি পৰিস্থিতি ভিতৰ ভাগত যিহেতু আমি ৰুক্মিণী গাঁৱৰ যিহেতু মূল যি ৰাজপথ সেই ৰাজপথতে আমি আছোঁ আৰু ভিতৰ ভাগলৈ যাব পৰা অৱস্থাত নাই বৰ্তমান তেওঁ কাষলৈ যাব বিচাৰিছোঁ দাদা যিহেতু চাৰিদিন হ'ল বানপানী কমা নাই আপোনালোকৰ বহুত কষ্ট হৈছে কি ক'ব মোৰ দোকানৰ বস্তু চব ভিজি তিতি গ'ল কাষ্টমাৰ নাই সেইকাৰণে মই ৰাস্তালৈ ওলাই আহিছোঁ কোনোবাই বিক্ৰী কৰিম কোনোবাই খাব পাৰে সেইকাৰণে মই ওলাই আহিছোঁ এদিন খোৱা বোৱাৰ ক্ষেত্ৰত আপোনালোকৰ অহা যোৱাৰ ক্ষেত্ৰত খোৱা বোৱাৰ ক্ষেত্ৰত অত্যাধিক হয় বহুত কষ্ট হৈছে খোৱা বোৱাৰ ক্ষেত্ৰত টকা পইচা পৰিয়াল পোহপাল দিবলৈ বহুত কষ্ট হৈছে যিহেতুকে মই ঘৰৰ গাৰ্জেন মই ওলাই আহিছোঁ সেইকাৰণে কিবা এটা পোৱা আশাত আপোনালোকে এয়া হৈছে যি বন্যাৰ্থসকল বন্যাৰ্থৰসকলে এয়াই তেওঁলোকে নিজৰ যি দোকানখন দি তেওঁলোকে যি পৰিশ্ৰমৰে দিনটোৰ পৰিশ্ৰমৰে পৰিয়াল পোহপাল দিয়ে কিন্তু সেয়াতো অসমৰ্থ হৈ পৰিছে আৰু আন এগৰাকী ব্যক্তি আছে কলৰ ভূৰ আছে তেওঁ এই কলৰ ভূৰেদিয়েই বিভিন্ন লোকক সহায় সহযোগিতা আগবঢ়াই আহিছে মই তেওঁৰ কাষলৈকে যাব বিচাৰিছোঁ যদি কোনোবা ব্যক্তি ভিতৰলৈ যাব বিচাৰে তেন্তে এই কলৰ ভূৰখন ব্যৱহাৰ কৰিব লাগিব বৰ্তমান আৰু এই কলৰ ভূৰেদিয়ে তেওঁ অনা নিয়া কৰে মানুহক দাদা কি ক'ব কম মানে কি আৰু ক'বলৈ আৰু ভাষা নাই এতিয়া খোৱা পানী খানা এইটোৱে লাগে আৰু মই যিখিনি পাৰোঁ মই হেল্প কৰিছোঁ SDRFও আহিছে তেওঁলোকেও মানুহ অনা নিয়া কৰিছে মই ৰাতি 8টা 9টালৈকে মই মানুহ অনা নিয়া কৰি দিছোঁ কোনোবাই দিছে কিবা পইচা সেইটো বেলেগ কথা মানে কোনোবা যদি অসুবিধা পায় মই লৈ যাওঁ আৰু কাৰোবাৰ ৰেচন লাগে কাৰোবাৰ মেডিচিন আনি দিব লাগে আৰু কাৰোবাৰ কোনোবা যদি ইফালে ৰাস্তা পাৰ হ'ব বিচাৰে আৰু জি এছ অ'ত আহিব বিচাৰে সেইখিনিৰ পৰা মানুহ নিয়োগ কৰি দিওঁ আৰু যিহেতু চাৰিদিন হ'ল বৰ্তমান চাৰিদিন কিন্তু পানী কমাৰ দৃশ্য নাই পানী বাঢ়িহে আছে ৰুক্মিণী গাঁৱত তেনেকুৱা অৱস্থাত আপোনালোকৰ কাষলৈ যি চৰকাৰী বিভাগসমূহ আহিছে নাই সহায় হাত আগবঢ়াবলৈ যিহেতু খাদ্য পানীৰ অভাৱ হৈ গৈছে বিভিন্ন সমস্যা হৈছে খোৱা পানীৰ অভাৱ যিহেতু যি আমি পানী দেখা পাইছোঁ এয়া পানী হয়তো খোৱা পানীৰ যি কুঁৱা বা দমকল বা বিভিন্ন ক্ষেত্ৰত এই পানীখিনি সোমাই গৈছে খোৱা পানীৰ অসুবিধা হৈছে থকা জীৱন নিৰ্বাহৰ বহু কষ্টকৰ হৈছে আপোনালোকৰ মেইন সমস্যা খোৱা পানীৰে আপোনাৰ কাৰেণ্টটো দিব পৰা নাই সেইটো বাৰু অসুবিধা বাৰু পানীৰ কাৰণে দিয়া নাই কাৰেণ্টটো খোৱা পানীটো দিয়া নাই আৰু খোৱা পানীটো অসুবিধা হৈ আছে বিশেষকৈ পানী দিছে NGO কালি ভাল হেল্প কৰিছে আপোনাৰ কাহিলিপাৰা এইখিনি কিবা এটা NGO তেওঁলোকে বহুত হেল্প কৰিছে চেনিটাৰী নেপকিন দিছে আৰু আপোনাৰ মমবাতি দিছে পোহৰৰ কাৰণে আৰু আপোনাৰ কি কয় এইটো পানী বটল দিছে আৰু মেচ বক্স দিছে আজিও কিবা খানা বস্তু লৈ আহিম বুলি কৈছে তেওঁলোকে চৰকাৰৰ ফালৰ পৰা মই দিয়া বুলি দিছোঁ কালি সন্ধিয়া লৈ আনিছে খিচিৰি আৰু তাৰ পৰহি দিছে বোলে পৰঠা পানী বটল দিছে খালি এইটো আৰু NGOয়ে খালি ভাল হেল্প কৰিছে যোৱাকালি
ধৰিলক যেহেতু অশোক সিংহাল ডাঙৰিয়া তেওঁ গুৱাহাটী উন্নয়ন বিভাগৰ মন্ত্ৰী তেওঁ আপোনালোকৰ কাষলৈ আহিছে নাই বৰ্ণাট্য কাষলৈ আপোনালোকে দেখা পাইছে নাই পৰখিনে মই ভালকৈ ঠিককৈ মনত নাই পৰখিনে কোনদিনা আহিছে বোলে অশোক সিংহাল ডাঙৰিয়া দেৱ আৰু এই মেয়ৰ ডাঙৰিয়া আহিছে নাই মেগেন হৰণীয়া দেৱ হয় তেখেত আহিছিল বোলে মই দেখা নাই কিন্তু অহা বুলি গম পাইছোঁ আৰু দুলুমণি কাকতি বাইদেউ আমাৰ ইয়াৰ কাউঞ্চিলাৰ তেখেতো আহিছে খবৰটো লৈ আছে কালি খিচিৰি দিছে আৰু আপোনাৰ পানী বটল দিছে এইখিনি আৰু আপোনাৰ কংগ্ৰেছৰো আহিছে তেওঁলোকে আহিছে তেওঁলোকে হেল্প কৰিব অহা নাই দেখোন আহিছে আৰু কিবা যদি হেল্প কৰে কংগ্ৰেছেও হেল্প কৰক সেইটো চৰকাৰৰ বুলি কথা নাই পাৰ্টি বুলি কথা নাই মই পাৰ্টি হিচাপত ক'ব যোৱা নাই কথাখিনি বহু ক্ষেত্ৰত মানুহৰ সহায় হাত আগবঢ়াইছে এই যিহেতু ইয়াতে দৰকাৰ আছিলে যিহেতু বোৰ্ড যি বোৰ্ড ব্যৱহাৰ কৰে ৰাবাৰ বোৰ্ড সেই ৰাবাৰ বোৰ্ড কিন্তু এতিয়া বৰ্তমান পৰ্যায়ত দেখা পোৱা নাই ইয়াতে বহু বৃদ্ধ বনিতা আছে চিকিৎসাৰ অভাৱজনিত কাৰণত তেওঁলোকে অসুবিধাৰ সন্মুখীন হৈছে এনেকুৱা ক্ষেত্ৰত আপোনাক মাতে নে নামাতে যে মোৰ হস্পিটেললৈ নিবলগীয়া আছে তেনেকুৱা পেচেণ্ট আপুনি মানুহ পাইছে নাই হস্পিটেলত নিয়ে মই নিজে দেখিছোঁ এইটো শিৱম ডিপাৰ্টমেণ্টৰ পৰা যোৱাকালি এজন পেচেণ্ট নিছিলে মহিলা পেচেণ্ট তেওঁক আপোনাৰ এম্বুলেঞ্চ ইয়াতে ৰখাইছে ৰখাই কিনে ইয়াৰ পৰা মানুহে হাঙি কৰি এনেকৈ আমি হাঙি কৰা বুলি কওঁ তলিতকৈ উঠাই নি কিনে আপোনাৰ এম্বুলেঞ্চত লৈ গৈছে আৰু এইটো কি ক'ম বটটো ৰাবাৰ বটটো লাগেই তেওঁলোকৰখনতো আমাতকৈ বেছি সুবিধাজনক ন তেওঁলোকেও আহিছে দি আছে ছাৰ্ভিচ সেইটো ভাল লাগিছে বাৰু মানে যথেষ্ট পৰিমাণে যিখিনি লাগিছিলে সেইখিনি হোৱা নাই আৰু খোৱা পানী খানা দিয়ক ৰেপিড' একচুৱেলি কম পইচাত ভাড়া মাৰে মই ভাড়া মাৰিছোঁ ভাড়াও দিছোঁ মই যিখিনি চিনাকি মানুহখিনিকতো মই ল'ব নোৱাৰোঁ আৰু এইখনৰ মই ক'ব লাগিব এইখন মোক ক্লাবে বনাই দিছিলে ইয়াৰ আগত আপোনাৰ মে আছিল ন মে মাহত মই নিজে এখন বনাইছিলোঁ এইখন মোক ক্লাবে বনাই দিছে হেল্প কৰিব দিছে তেওঁলোকেও হেল্প কৰিছে আৰু ইয়াৰে গাভৰা আছে এখেতে আপোনাৰ কি বুবুল দাদা আৰু ক্লাবৰ যিখিনি ল'ৰা আছে তেওঁলোকে কৈছে তোমাৰ হেল্প কৰা মই নিজে আগবাঢ়ি আহিছোঁ হেল্প কৰিম মই মনত কেনেকুৱা লাগিছে সহায় হাত আগবঢ়াই কোনোবাই দুই চাৰি পইচা দিছে সেইটো আমি পিছলৈ থওঁ কিন্তু আপুনি সহায় যে কৰি আছে এই পানীৰ মাজত গেলা পানীৰ মাজত আজি চাৰি নম্বৰটো দিনতো আপুনি কিন্তু থমকি ৰোৱা নাই আপুনি গাড়ী চলাই আছে আপোনাৰ ভোৰখন হয় মই কণ্টিনিউ কৰি আছোঁ মই যিখিনি পাৰোঁ কৰিম আৰু মোৰ গৌৰৱ এটাই লাগিছে মই গুৱাহাটীত ভেল চলাব পাৰিছোঁ গাঁৱত ভেল চলাব লাগিলে বানপানীত ভেল চলাব নালাগে গাঁৱত যদি মই ভেল চলাব লাগে পুখুৰীত চলাব পাৰিম বানপানী কম হয় মোৰ গাঁৱত একচুৱেলি মোৰ গাঁৱৰ কথা কৈছোঁ আমাৰ গাঁৱৰ কথা কৈছোঁ মঙলদৈ কলাই গাঁৱৰ কথা কৈছোঁ এয়া আছিল যি ৰেপিড' বাহন যি কলৰ ভোৰৰ বাহন তেওঁ নামাকৰণ কৰিছে কলৰ ভোৰখনৰ নাম ৰেপিড' আমি দেখুৱাম এই ৰেপিড' নাম দি তেওঁ কলৰ ভোৰখন দিছে যিহেতু এই ৰেপিড'ৰে তেওঁলোকে বিভিন্ন এই কলৰবোৰ আমি দুখনকৈ কলৰবোৰ দেখাইছোঁ আজি গুৱাহাটী মাছমজিয়াত যিহেতু সুলভ হৈ পৰিছে কলৰবোৰ নহ'লে আজি গুৱাহাটী বাসিন্দাসকল অহা যোৱা কৰিব নোৱাৰে যি স্মাৰ্ট চিটিৰ কোৱা কথা কোৱা হয় সেই স্মাৰ্ট চিটিৰ কিন্তু বৰ্তমান এই কলৰবোৰ দেখা পাব যিহেতু য'ত ৰাবাৰ বোৰ্ড থাকিব লাগিছিলে নাও থাকিব লাগিছিলে তাৰ পৰিৱৰ্তে কিন্তু গুৱাহাটী মাছমজিয়াত আজি কলৰবোৰে মানুহ অহা যোৱা কৰিবলগীয়া হৈছে আজি চতুৰ্থটো দিন আজি চতুৰ্থটো দিনতো বানপানী কমা নাই আৰু বন্যাৰ্থ কাষলৈ কিন্তু আমি যি বৰ্তমান তেওঁৰ মুখেৰে শুনা পাইছোঁ কিছু সময়ৰ কাৰণে আহে কিন্তু সেইসকলৰ লোকৰ কাৰণে খোৱা পানীৰ খাদ্যৰ অভাৱত পৰিছে সেইসকলৰ কথা কিন্তু বৰ্তমানো চৰকাৰে চিন্তা কৰা নাই কি কিবা ক'ব আপুনি আৰু এটা কম মোক দাদা এজনে ব্যক্তিগতভাৱে মোক ৰাবাৰ বোৰ্ড এখন কিনি দিম বুলি কৈছে কিনি দিম মানে ক'ৰবাত যদি ভাড়া পায় আনি দিব দিছে মোক হেল্প কৰিম মোচোন মই হেল্প কৰিম মোক একো দিব নালাগে দাদাজনেও কৈছে মোক একো দিব নালাগে তুমি যদি ভাড়াটো যদি ওলায় তুমি যদি যিখন বোৰ্ডখনৰ ভাড়া দিব পাৰা সেইটোৱে হৈ যাব লাগিলে যদি ভাড়াও নোলায় মোৰ পকেটৰ পৰা দি হ'লেও তেওঁ এইখন মোক চলাই থাকিব দিছে আৰু আনি দিম বুলি কৈছে কালি কৈছে মোক বিচাৰিব দিছে আৰু যদি আপোনালোকৰ যোগেদি যদি কিবা ৰাবাৰ বোৰ্ড এখন আনি দিব পাৰে তেতিয়া তেওঁ ভাল পাব ভাড়া লৈ দিব একমাহৰ কাৰণে তেওঁ ভাড়া দিম বুলি কৈছে এইটো আপোনাৰ ছানৰাইজ এপাৰ্টমেণ্টত থাকে এই ভেলখন চলোৱাৰ কাৰণে আৰু সুবিধা হ'ব বহুতখিনি সুবিধা হয় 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 ৰাবাৰ বোৰ্ডখন খুব স্পীডত চলিব যিহেতু ভোৰত সময় লাগে হয় এখন ভোৰত আপুনি ঠেলি ঠেলি যাওঁতে সময় লাগে কিন্তু ৰাবাৰ বোৰ্ডখন হ'লে নিশ্চয় সুবিধাজনক কম সময়ত মানুহ অহা যোৱা কৰিব পাৰিব হয় হয় আৰু বেছিকৈ মানুহ অহা যোৱা কৰিব পাৰিব বেছিকৈ হয় ছাত্ৰ ছাত্ৰীসকল যিহেতু বৰ্তমানো কিন্তু জলবন্দী হৈ ৰ'ব লগা হৈছে তেওঁলোকে স্কুল কলেজ যাব পৰা নাই তেনে ক্ষেত্ৰত বহুখিনি অসুবিধা হৈছে এই আপুনি সেই ছাত্ৰ ছাত্ৰীসকলক যিহেতু শিশুৰ কথা ক'বলৈ যোৱা নাই যিসকল বিভিন্ন
কলেজত বা বিভিন্ন ইনস্টিটিউটত পঢ়ি আছে সেইসকলৰ অসুবিধা হৈছে কেনেকুৱা আপুনি তেওঁলোকক লগ পাইছেন নাই? লগটো পাইছোঁ, স্কুলটো বন্ধ যোৱা বুলি গম পালোঁ। আপোনাৰ আকৌ ৰেড এলাৰ্ট নে কি জাৰি কৰিছে অসম চৰকাৰে সেইটো শুনিছোঁ। স্কুল কলেজ বন্ধ দি আছে, পানী হৈ আছে, বন্ধ দি আছে। এইখিনি ব্যৱস্থাখিনি তেওঁলোকেতো জানে, শিক্ষা বিভাগে যদি কেনেকুৱা ব্যৱস্থাত কেনেকুৱা ভিত্তিত কেনেকুৱাকৈ কাম কৰি আগবঢ়াই নিব পাৰে, বা এতিয়াতো বন্ধ হৈ আছে লছ, বিশেষকৈ স্কুলীয়া ছাত্ৰ ছাত্ৰী বা কলেজৰ ষ্টুডেণ্ট বা ইউনিভাৰ্চিটিৰ যিখিনি ষ্টুডেণ্ট আছে তেওঁলোকৰ বহুত লছ হৈ আছে। সেইখিনিৰ ব্যৱস্থা তেওঁলোকে বা সুবিধাজনক কেনেকুৱা কৰিব পাৰে তেওঁলোকে কৰিব পাৰিব। মোৰ ফালৰ পৰাতো মই কি কৰিম আৰু, মই আনানিহে কৰিব পাৰিম। নামটো ৰেপিড' চালক বুলি এতিয়া সকলোৱে জনা হৈছে, কলৰ ভূৰ ৰেপিড' চালক। আচলতে আপোনাৰ নামটো যদি আমি দৰ্শকক জনাব পাৰোঁ, যিহেতু আপুনি বহুখিনি সহায় আগবঢ়াই আহিছে, আপোনাৰ নামটো যদি? মোৰ নাম শ্ৰী মুকুটনাথ, মোৰ ঘৰ মঙলদৈ, এই আপোনাৰ বিটিদিক পৰে কলাইগাঁৱৰ নাহৰবাৰীত। এয়া আছিল মুকুল নাথ, তেওঁ নিজাকৈ মুকুট নাথ নিজাকৈ যি কলৰভূৰ ৰেপিড' বাহন চলাই তেওঁ বহুতকে বৰ্তমান সহায়ৰ হাত আগবঢ়াইছে। তেওঁ কলৰভূৰখনত লিখা আছে যে ৰেপিড' এখন এতিয়া ভিতৰলৈ যাব। বৰ্তমান তেওঁক বহুতে বিচাৰি আছে যে ভিতৰলৈ গৈ পেলাই বহু লোকক তেওঁ ইয়াৰ পৰা খোৱা খাদ্য বস্তু বা বিভিন্ন সা সামগ্ৰী, টোপোলা এটা আমি দেখুৱাম, সেয়া টোপোলা আছেই, হয়তো কাৰোবাৰ টোপোলা ইয়াৰ তেওঁক পইচা দিছে আৰু তেওঁ ক্ৰয় কৰি এতিয়া ভিতৰলৈ লৈ যাব। আৰু এনেদৰে তেওঁ বহু সময়ত বহু লোকক সহায়ৰ হাত আগবঢ়াইছে। কিন্তু যদি বান পৰিস্থিতিৰ কথা কওঁ, গুৱাহাটীৰ বান পৰিস্থিতিৰ কথা কওঁ, তেন্তেহ'লে বিভিন্ন অঞ্চল, যি চানমাৰি হওক, হাতগাঁও হওক, বিভিন্ন অঞ্চলত কিন্তু অলিন নগৰ, নবীন নগৰ প্ৰত্যেকটো অঞ্চলেই কিন্তু, গুৱাহাটীৰ প্ৰত্যেকটো অঞ্চলেই কিন্তু বৰ্তমান বানৰ কবলত।